যদি 100 রিকমেন্ডেশন বলি কও 67 এর ভিতর 57 85% হবে। ইমানখানি আমি 2025 সনের এপ্রিলের আগতে আমি করি হব, বাকি কোন 57 কি কথা তার ডিটেল আমি গুয়াহাটীত গই ধুনিয়া কই এটা এটা কই বুঝাই। বিপ্লব শর্মা কমিটিয়ে ল্যান্ডর উপর দিয়ার ব্যবস্থা আর আমি ভাবি থাকা আরো নতুন ব্যবস্থা এই গোটেইখিনি যদি আমি লক করে দিই তেতিয়ালে 2000 এপ্রিললৈকে অসমৰ অসমীয়া মানুহ, যত মই অসমীয়া বুলি কওঁতে বৰাকত মই বৰাকৰ জনগোষ্ঠীক বুজাইছোঁ বা জনজাতীয় লোকসকলক বুজাইছোঁ, আমি এটা ডাঙৰ সুৰক্ষা চক্ৰ এটা নিৰ্মাণ কৰিব পাৰিম। আৰু মইতো বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্ট দেখি আজি ভাল কৰি পঢ়িছোঁ, সেই ৰিপৰ্টতকৈও আৰু আমি কেইবাটাও অতি মহত্বাকাঙ্ক্ষী ৰাজহ ব্যৱস্থা আমি ভাবি থৈয়ে দিছিলোঁ, এইখিনিতো কৰিমেই, লগত ইয়াতকৈও আমি আৰু কেইবাটাও আমি ইমপ্লিমেণ্ট কৰিম, যাৰ ফলত মোটামুটি মাটি অসমীয়া মানুহ বা অসমীয়া বুলি কওঁতে মই গোটেই খিলঞ্জীয়া জাতি জনগোষ্ঠী বুজাইছোঁ, আমাৰ হাতৰ পৰা যোৱাটো বহুত অসুবিধা হ'ব আৰু বহুত মাটি আমি ঘূৰাইও আনিব পাৰিম। বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্টত তেওঁলোকে নিজেই কৈছে যে মিউনিচিপালিটি এৰিয়াবিলাক ইয়াত আনিব নালাগে, গতিকে ইমান দিনে আমি বিপ্লৱ শৰ্মাৰ ৰিপৰ্টটো পঢ়া নাছিলোঁ, গতিকে বিপ্লৱ শৰ্মাই যি ধৰণে লিখিছে আমি সেই ধৰণে কৰি দিম, গতিকে বিপ্লৱ শৰ্মাই কোৱা কথাখিনি আমি গোটেই কৰিব পাৰিম, তাত দুই এটা এক্সেপশ্যন থাকিব যে টি গাৰ্ডেনৰ মানুহ এতিয়া তেওঁলোকৰতো কোনো কাগজ পত্ৰ নাই, গতিকে তেওঁলোকৰ ক্ষেত্ৰত আমাৰ দৃষ্টিভংগীটো বেলেগ হ'ব লাগিব, গোৰ্খা লোকসকল গ্ৰেজিং পথাৰত আছিল তেওঁলোকৰ দৃষ্টিভংগীটো বেলেগ হ'ব লাগিব, চিডুল কাষ্ট চিডুল ট্ৰাইব মানুহৰ কাগজ নাথাকিলেও আমি মানি ল'ব লাগিব, গতিকে সৰু সুৰা সংশোধন কেইটামান যিটো আমি আছুৰ লগত কথা পাতিম দুই এটা সংশোধনক বাদ দি আমি গোটেইখিনি আমি কৰি দিম। যদি 100 ৰিকমেণ্ডেশ্যন বুলি কওঁ 67ৰ ভিতৰত 57 85% হ'ব, ইমানখিনি আমি 2025 চনৰ এপ্ৰিলৰ আগতে আমি কৰিম হ'ব, বাকী কোন 57 কি কথা তাৰ ডিটেইল আমি গুৱাহাটীত গৈ ধুনীয়াকৈ এটা এটাকৈ বুজাই। বিপ্লৱ শৰ্মা কমিটিয়ে লেণ্ডৰ ওপৰত দিয়াৰ ব্যৱস্থা আৰু আমি ভাবি থকা আৰু নতুন ব্যৱস্থা এই গোটেইখিনি যদি আমি লক কৰি দিওঁ তেতিয়ালে 2000 এপ্ৰিললৈকে অসমৰ অসমীয়া মানুহ, যত মই অসমীয়া বুলি কওঁতে বৰাকত মই বৰাকৰ জনগোষ্ঠীক বুজাইছোঁ বা জনজাতীয় লোকসকলক বুজাইছোঁ, আমি এটা ডাঙৰ সুৰক্ষা চক্ৰ এটা নিৰ্মাণ কৰিব পাৰিম। আৰু মইতো বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্ট দেখি আজি ভাল কৰি পঢ়িছোঁ, সেই ৰিপৰ্টতকৈও আৰু আমি কেইবাটাও অতি মহত্বাকাংক্ষী ৰাজহ ব্যৱস্থা আমি ভাবি থৈয়ে দিছিলোঁ, এইখিনিতো কৰিমেই, লগত ইয়াতকৈও আমি আৰু কেইবাটাও আমি ইমপ্লিমেণ্ট কৰিম, যাৰ ফলত মোটামুটি মাটি অসমীয়া মানুহ বা অসমীয়া বুলি কওঁতে মই গোটেই খিলঞ্জীয়া জাতি জনগোষ্ঠী বুজাইছোঁ, আমাৰ হাতৰ পৰা যোৱাটো বহুত অসুবিধা হ'ব আৰু বহুত মাটি আমি ঘূৰাইও আনিব পাৰিম। যিটো বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্টত তেওঁলোকে নিজেই কৈছে যে মিউনিচিপালিটি এৰিয়াবিলাক ইয়াত আনিব নালাগে, গতিকে ইমান দিনে আমি বিপ্লৱ শৰ্মাৰ ৰিপৰ্টটো পঢ়া নাছিলোঁ, গতিকে বিপ্লৱ শৰ্মাই যি ধৰণে লিখিছে আমি সেই ধৰণে কৰি দিম, গতিকে বিপ্লৱ শৰ্মাই কোৱা কথাখিনি আমি গোটেই কৰিব পাৰিম, তাত দুই এটা এক্সেপশ্যন থাকিব যে টি গাৰ্ডেনৰ মানুহ এতিয়া তেওঁলোকৰতো কোনো কাগজ পত্ৰ নাই, গতিকে তেওঁলোকৰ ক্ষেত্ৰত আমাৰ দৃষ্টিভংগীটো বেলেগ হ'ব লাগিব, গোৰ্খা লোকসকল গ্ৰেজিং পথাৰত আছিল তেওঁলোকৰ দৃষ্টিভংগীটো বেলেগ হ'ব লাগিব, চিডুল কাষ্ট চিডুল ট্ৰাইব মানুহৰ কাগজ নাথাকিলেও আমি মানি ল'ব লাগিব, গতিকে সৰু সুৰা সংশোধন কেইটামান যিটো আমি আছুৰ লগত কথা পাতিম দুই এটা সংশোধনক বাদ দি আমি গোটেইখিনি আমি কৰি দিম। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।